এই মুহূর্ত মই নারায়ণপুরৰ গণক দলনি গাঁও পঞ্চায়েত এলাকার নিদানচোৱা অঞ্চলত উপস্থিত আছো। নিদানচোৱা অঞ্চলৰ যথেষ্ট সংখ্যক লোক আচলতে ৰাজপথলৈ ওলাই আহিছে, তীব্র প্রতিবাদ সাব্যস্ত কৰিছে। অঞ্চলটোৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত তেওঁলোক ৰাজপথলৈ ওলাই আহিছে। ইতিমধ্যে তেওঁলোকে বিভিন্ন শ্লোগানেৰে সমগ্র অঞ্চলটো উত্তাল কৰি তোলা পৰিলক্ষিত হৈছে। কেমেৰা সহযোগে সামগ্রিক পরিবেশ দেখুৱাইছে। কেবা শতাধিক লোক ৰাজপথলৈ ওলাই আহিছে। তেওঁলোকে অঞ্চলটোৰ বিভিন্ন সমস্যা, যাতায়াতৰ ক্ষেত্রত যি দুর্ভোগ ভুগি আহিছে, যাতায়াতৰ লগতে অন্যান্য বিভিন্ন সমস্যা সমাধানৰ দাবীত তেওঁলোক ৰাজপথলৈ ওলাই আহিছে, তীব্র প্রতিবাদ সাব্যস্ত কৰিছে। আমি তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব। ইতিমধ্যে প্রতিবাদত নামিছে আপোনালোক, আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি জনাব বিচাৰিছোঁ। আজি 1972 চনতে এই নিদানচোৱা গাঁওখন স্থাপিত হৈছিল। তথাপিতো আমাৰ আজি 25 বছৰ দিন আমাৰ গণতন্ত্ৰ গাঁও পঞ্চায়তখন স্থাপিত হৈছে। তথাপিতো আজি উন্নয়নৰ দিশত আমি একো দেখা নাই। আজি গাঁও পঞ্চায়তৰ সভানেত্ৰী বা জনপ্ৰতিনিধিয়ে হওক, প্ৰশাসনিক বিষয়াই হওক, আমি ইমান ইমান বান বিধ্বস্ত এলেকা বান বিধ্বস্ত সোমাই আছোঁ, তথাপিতো আমাক কোনো ধৰণৰ আমাক দেখা সাক্ষাৎ কৰিবলৈ অহা নাই। আমি আজি জানিব পাৰিছোঁ যে দুদিনৰ আগতে বিহপুৰীয়া সন্মানীয় অমিয় কুমাৰ ভূঞা ডাঙৰীয়া আহিছে। আমাৰ যিটো আমাৰ ৰাস্তা, যিটো সংযোগীৰ ৰাস্তা, সেই ৰাস্তাটো আমাক এখন পোষ্টিং কৰিছে। পোষ্টিংখনত আমি কোনো দেখা নাই, কোনো ধন ৰাশি উল্লেখ কৰা নাই। তেখেতে সামান্য কেইজনমান ব্যক্তিক লৈ এটা ৰাস্তা উদ্বোধন কৰিছে। উদ্বোধন কৰোঁতে আমি কোনো তাত ধন ৰাশি দেখা নাই। আমি তাত সন্দেহৰ আপত্তত আছোঁ। আমাৰ ৰাস্তা আজি বৰ্তমান পৰ্যন্ত হোৱা নাই। আমি অমিয় কুমাৰ ভূঞা ডাঙৰীয়া আমাৰ এল পি স্কুললৈ আহিছিলে, অহাৰ পিছতো আধা কিলা ফিটা কাটি থৈ গৈছিলে, 20 লাখ টকা আবণ্টন দিছিলে, তথাপিতো আজি পৰ্যন্ত কোনো কাৰ্যকৰী হোৱা নাই। আজি দুদিনৰ আগতে অমিয় কুমাৰ ভূঞা ডাঙৰীয়া ইয়ালৈ আহি যিটো ৰাস্তা, যিটো ফিটা কাটি থৈ গৈছে, তাত কোনো ধন ৰাশি উল্লেখ নাই। আমি তাত সন্দেহৰ আৱৰ্তনত আছোঁ যাতে ৰাস্তাটো হ'বনি নহয়। আজি সুদীৰ্ঘ 27 বছৰ ধৰি আমি এই নিদানচোৱাবাসী ৰাইজ, আমি বান বিধ্বস্ত এলেকাত আমি জনবসতি আমি বাস কৰি আছোঁ, কিন্তু আজিলৈকে আমি দুখৰ বিষয়, আজি আপোনালোকক আমি আহিছে, আপোনালোকৰ যাতায়াত যিখন বাহন ইয়ালৈ আহিবলৈ আপোনালোকে নোৱাৰিলে, আগতে ৰাখিলে, কিন্তু আমাৰ গাঁৱতে এখন গণকদলনি গাঁও পঞ্চায়ত থাকি ইমান দুৰৱস্থা ৰাস্তা, কোনো ধৰণৰ যাতায়াতৰ ব্যৱস্থা নাই, স্কুলত ল'ৰা ছোৱালী যাব নোৱাৰে, চাইকেল এখন নিব নোৱাৰে, এনেকুৱা অসম আমি ধিক্কাৰ জনাইছোঁ বিজেপি নেতৃত্বাধীন চৰকাৰখনলৈ। এনেকুৱা সমষ্টি আছে নেকি য'ত শাখুৰৰ ওপৰেদি বগাই যাওঁতে মৃত্যুৰ মুখত পৰিব লগা হৈছে? আজি আমি ইমান দুখত জীয়াই আছোঁ, এজন প্ৰশাসনিক বিষয়া, জনপ্ৰতিনিধি আমাৰ এই বান বিধ্বস্ত এলেকালৈ কোনো এজন খবৰ ল'বলৈ নাহিলে, সেইকাৰণে আমি এই প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছোঁ। আগন্তুক দিনত যদি আমাৰ এই দাবীসমূহ পূৰণ নকৰিব, তেন্তে আমি জংকি আন্দোলনত কৈ ভয়াৱহ আন্দোলন কৰিবলৈ আমি ভাবিছোঁ। পৰৱৰ্তী সময়ত আচলতে ইয়াতকৈ কঠোৰ আন্দোলন গঢ়ি তোলাৰ কথা ইতিমধ্যে ঘোষণা দিছে। সহযোগী মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। বৰষুণকো নেওচি আচলতে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। আমাৰ লগত অন্যান্য ব্যক্তি আছে, মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব। যথেষ্ট সমস্যা, প্ৰতিবাদত ৰাইজ ওলাই আহিছে ৰাজপথলৈ। চাওক কি ক'ম, বৰ্তমান বৰ্তমান শাসনা দৃষ্ট পৰিৱৰ্তন, এয়া হৈছে জ্বলন্ত উদাহৰণ, এয়া হৈছে নমুনা। সেয়েহে আমি এই মুহূৰ্তত
এই স্থানৰ পৰা আমি অসম চৰকাৰক দাবী জনাইছো, আমি বিধায়ক বিপ্লৱ সমষ্টি বিধায়ক কমীয় ভূঞাক দাবী জনাইছো, শীঘ্ৰে ৰাইজে যি দাবী কৰিছে এই দাবীসমূহ শীঘ্ৰে পূৰণ কৰক, যদিহে ইয়াৰ অন্যথা হয় সচেতন যুৱ উন্নয়ন মঞ্চ অসমে ৰাইজৰ সহযোগত পৰৱৰ্তী সময়ত কিন্তু এটা ভয়াৱহ যে ৰূপ ধাৰণ কৰিব সেয়া কিন্তু নিশ্চিত। ধন্যবাদ। হয়, তেখেতসকলে ভৱিষ্যতৰ দিনত ভয়াৱহ আন্দোলনৰ দৰে কাৰ্যসূচী ঘোষণা কৰিছে। ইতিমধ্যে যথেষ্ট সংখ্যক লোক ওলাই আহিছে, বিভিন্ন সমস্যা একাঠো বোকাৰ পথেৰে ৰাস্তাত আচলতে অহা যোৱা কৰিব লাগে অঞ্চলটোৰ লোকসকলে। মই কেমেৰা সহযোগী সামগ্ৰিক প্ৰতিবাদী কাৰ্যসূচী পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।